হাতীগাঁৱৰ খেৱালী পথৰ হাউচ নম্বৰ 8 এইটো যিটো ঘৰ আমি দেখুৱাইছো এই ঘৰটোত তেওঁ থাকে
সিএম ভিজিলেন্সে আজি এই ঘরটিতে অভিযান চলাইছে। এয়া হৈছে শেহতীয়া তথ্য যিখিনি আমাৰ হাতত তেওঁ সন্দৰ্ভত আহিছে। আৰু লগতে আমি কৈছো যে তেওঁ অবসৰপ্ৰাপ্ত বুলি প্ৰথমতে এটা খবৰ ওলাইছিল, কিন্তু আক্তাৰ হোসেন অবসৰপ্ৰাপ্ত নহয়। এতিয়া শেহতীয়াকৈ যিখিনি খবৰ পোৱা গৈছে, তেওঁৰ ঘৰত অভিযান চলাই থকা হৈছে। তেওঁ 2025ত অবসৰ ললে হয়, তেওঁ 2025ত অবসৰ লব। আৰু লগতে তেওঁ কংগ্ৰেছৰ এগৰাকী প্ৰাৰ্থী হিচাপে নিৰ্বাচন খেলাৰ যুঁজা চলাইছে বুলি স্পষ্ট নহয় এটা খবৰ কৈছো। এটা খবরহে মাথো, কারণ যেহেতু তেওঁৰ ঘৰ সিএম ভিজিলেন্সে অভিযান চলাই আছে, গতিকে তেওঁৰ বিষয়ে বহুখিনি তথ্য যিহেতু পোহৰ এতিয়া লাহে লাহে আহি থাকিব, গতিকে এনেধৰণে কব নোৱাৰি যে তেওঁ সঁচাকৈ তেওঁ নিৰ্বাচন খেলিব নিখিলে বা তেওঁ কংগ্ৰেছৰ প্ৰাৰ্থী হৈ খেলিবলৈ নেখেলে, সেই কথাখিনি স্পষ্ট নহয়। কিন্তু এইটো এটা খবৰ মাথো যে আক্তাৰ হোসেনে গোৱালপাৰাৰ পৰা নিৰ্বাচন খেলাৰ বাবে তেওঁ যুঁজা চলাইছিল, কিন্তু তেওঁ কোন দলৰ হৈ যুঁজা চলাইছিল সেয়া স্পষ্ট নহয়। যদিও কোনো ঘাণাকৈ অহা খবৰ অনুসৰি তেওঁ হয়তো কংগ্ৰেছৰ হৈ তেওঁ নির্বাচন খেলিলেহেঁতেন। গোৱালপাৰা যিহেতু তেওঁৰ যথেষ্ট সম্পত্তি আছে, তেওঁৰ মাটি আছে, কেইবা বিঘাও মাটি আছে তেওঁৰ, তাৰ লগতে তেওঁৰ সাতমহলীয়া অট্টালিকা আছে, তাৰ উপৰিও তেওঁ অন্য ঘৰ আছে গোৱালপাৰাত। ইফালে আমি কৈছোঁ যে আৰু ক'ত ক'ত তেওঁৰ মাটি আছে, ক'ত ক'ত তেওঁৰ কেইমহলীয়া অট্টালিকা আছে, এইগৰাকীও কম নহয়। ছামেদ আলিতকৈ কোনো কালে তেওঁ পিছপৰা নহয়। আমি ছামেদ আলিৰ কথা কৈ আছো, ছামেদ আলিয়ে যিখিনি তথ্য আমাৰ হাতত আহি পৰিছে, ছামেদ আলিৰ সম্পত্তিৰ যিখন তালিকা আহি পৰিছে, আজি ছামেদ আলিৰ বাসগৃহটো চিএম ভিজিলেঞ্চে পুনৰ অভিযান চলাইছে। কাৰণ ছামেদ আলিৰ যিখিনি সম্পত্তি পোৱা গৈছে তাৰ মূল্যাংকন কৰা হ'ব। ছামেদ আলিয়ে ঘৰত মাথো কেই টকা মানহে পোৱা গৈছে, কেই হাজাৰমান টকাহে পোৱা গৈছিলে, গতিকে ভিজিলেঞ্চে সেয়া বিশ্বাসত লোৱা নাছিলে। ভিজিলেঞ্চৰ সন্দেহ, তেওঁ কোটি কোটি টকা তেওঁৰ লকাৰত আছে। তেওঁৰ ঘৰৰ চিলিঙৰ পৰা আৰম্ভ কৰি পানী টেংকিটো অভিযান চলাইছিল ভিজিলেঞ্চে, কিন্তু তাতো সফল হ'ব পৰা নাই, অৰ্থাৎ তেওঁৰ ঘৰত কেচ টকা মজুত নাই। ছামেদ আলিৰ কথা কৈছোঁ এবাৰ। ছামেদ আলি সুকন্যা বৰা ধাৰাবাহিকভাৱে যিহেতু এইকেইগৰাকী বিষয়াৰ ঘৰত অভিযান চলাই থকা হৈছে, এইকেইগৰাকী বিষয়াক বৰ্তমান সোধা পোছা কৰিবৰ বাবে ইতিমধ্যে সুকন্যা বৰাক আজি ভিজিলেঞ্চে সোধা পোছা কৰিছে। ভিজিলেঞ্চৰ কাৰ্যালয়, চিএম ভিজিলেঞ্চৰ কাৰ্যালয়ত উপস্থিত হৈছে গৈ সুকন্যা বৰা। গতিকে সুকন্যা বৰা সন্দৰ্ভতো আপডেট এয়াই হৈছে যে তেওঁৰ বিৰুদ্ধে যিখিনি প্ৰতিবেদন দাখিল কৰিব লাগে চিএম ভিজিলেঞ্চে, তেওঁৰ যিখিনি আয় বৰ্হিভূত সম্পত্তি তাৰ ওপৰত ভিত্তি কৰি এই প্ৰতিবেদন মুখ্যমন্ত্ৰীৰ টেবুলত আছে। এতিয়া মুখ্যমন্ত্ৰীয়ে তেওঁক যদি গ্ৰেপ্তাৰ কৰাৰ নিৰ্দেশ দিয়ে অতি কম সময়ৰ ভিতৰতে হয়তো সুকন্যা বৰাক গ্ৰেপ্তাৰ কৰিব পাৰে। কিন্তু সুকন্যা বৰা ইতিমধ্যে বৰ্খাস্ত। সুকন্যা বৰাৰ মাটি সম্পত্তি, যিখিনি সম্পত্তি আমি কৈছোৱে, সুকন্যা বৰাৰ সম্পত্তিৰ কথা আচলতে কৈ শেষ কৰিব নোৱাৰা কথা। গতিকে সুকন্যা বৰাৰ সম্পত্তি ইতিমধ্যে চিজ কৰা হৈছে, বাজেয়াপ্ত কৰা হৈছে। ছামেদ আলিৰ সম্পত্তি বাজেয়াপ্ত কৰা হৈছে। ছামেদ আলিৰ যিখিনি সম্পত্তি, সেই সম্পত্তিৰ এতিয়ালৈকে মূল্যাংকন কৰিবৰ বাবে আজিৰ দিনটোত পুনৰ এবাৰ ভিজিলেঞ্চ ছামেদ আলি বাসগৃহত উপস্থিত হৈছে। এই দুটা খবৰ চৰ্চাত থকাৰ মাজতে আহিল এবাৰ আক্তাৰ হোসেনৰ খবৰ। আক্তাৰ হোসেন যি হাতীগাঁৱৰ শেৱালি পথত তেওঁৰ বাসগৃহ, এই ঘৰটোত আজি চিএম ভিজিলেঞ্চে অভিযান চলাই আছে। ইয়াৰ উপৰিও তেওঁৰ বহু বিশাল বিশাল অট্টালিকা আছে, তাৰ উপৰিও তেওঁৰ ঘৰত কোটি টকা মজুত ৰখা বুলিও এক অভিযোগ আহিছে, এটা খবৰ আহিছে। আৰু তাৰ বাবে ভিজিলেঞ্চে আজি অভিযান চলাইছে। তেওঁৰ বিৰুদ্ধে গোচৰ আছে 14/23 যে তেওঁ আয় বহিৰ্ভূত সম্পত্তি গোটাইছে। তেওঁ কিন্তু অৱসৰপ্ৰাপ্ত নহয়, তেওঁ বৰ্তমানেও কাম কৰি আছে। গতিকে এইগৰাকী হৈছে আক্তাৰ হোসেন। আৰু এতিয়া দেখিবলৈ পোৱা গৈছে যে ভিজিলেঞ্চৰ জালত পৰিছে, মুখ্যমন্ত্ৰী তদাৰকি কোষৰ জালত পৰিছে এতিয়া ইজনৰ পিছত সিজনকৈ বিষয়া, যিসকল বিষয়াই আয় বহিৰ্ভূত সম্পত্তি গোটাইছে, অৰ্থাৎ পৰ্বত সম তেওঁলোকৰ সম্পত্তি, যি সম্পত্তিৰ তালিকা দীঘলীয়া হৈ গৈ আছে, আৰু সেই সম্পত্তিৰ ওপৰত ভিত্তি কৰি বৰ্তমান তেওঁলোকৰ ঘৰত অভিযান চলাই থকা হৈছে। আক্তাৰ হোসেন সন্দৰ্ভত আৰু কিছু সময় পাছতে আৰু হয়তো বহুখিনি তথ্য পোহৰলৈ আহিব, আৰু হয়তো তেওঁৰ সম্পত্তিৰ তালিকা দীঘলীয়া হ'ব, হয়তো এনেকুৱা হ'ব পাৰে যে ছামেদ আলিকো তেওঁ পিছ পেলাই দিব, তেনেকুৱা হ'ব পাৰে, নোহোৱা নহয়। গতিকে এই মুহূৰ্তত আমি পুনৰ এবাৰ কৈছো যে আক্তাৰ হোসেনৰ ঘৰত বৰ্তমান অভিযান চলাই থকা হৈছে, আৰু হয়তো বিষয়া আছে, তেনেধৰণৰ দুৰ্নীতি কৰা বিষয়া আছে, দুৰ্নীতিগ্ৰস্ত বিষয়া আছে, যিসকলৰ বাসগৃহত অতি কম সময়ৰ ভিতৰতে অভিযান চলোৱা হ'ব। কাৰণ কোৱাই হৈছে শূন্য সহনশীলতাৰ কথা, তাৰ ওপৰত ভিত্তি কৰি ইতিমধ্যে আমি কৈছোৱেই যে চিএম ভিজিলেঞ্চে বাছি বাছি এনেধৰণে এইসকল দুৰ্নীতিগ্ৰস্ত বিষয়াৰ ঘৰত অভিযান চলাই আছে। সুকন্যা বৰা, ছামেদ আলি, এবাৰ আক্তাৰ হোসেন, আক্তাৰ হোসেনৰ বিৰুদ্ধেও একে অভিযোগ। আক্তাৰ হোসেনৰ যিখিনি সম্পত্তিৰ তালিকা সেয়া ওলাবলৈ আৰু কিছু সময় পিছত আৰু গোটেইখিনি তালিকা আমাৰ হাতত আহি পৰিব, আমি আপোনালোকক জনাই যাম। ৰাজ্যত এতিয়া যি ধৰণে দুৰ্নীতি গ্ৰস্ত যিসমূহ বিষয় আছে তেওঁলোকৰ বিৰুদ্ধে অভিযান চলাই থকা হৈছে, তাৰ ওপৰত যিখিনি কেলেংকাৰী আছে সেয়া APSCয়ে হওক, ভূমি কেলেংকাৰীয়ে হওক, তাৰ ওপৰতো ইতিমধ্যে অনুসন্ধান কৰি থকা হৈছে, অভিযান চলাই থকা হৈছে, জালত পেলাবলৈ সক্ষমো হৈছে, সোধা পোছা কৰা হৈছে, জেৰা চলাই থকা হৈছে। এতিয়া কথা হৈছে এওঁলোকৰ হ'ব কি, এওঁলোকৰ ভৱিষ্যতলৈ হ'ব কি, বা এই জেৰা চলোৱাৰ পিছত তেওঁলোকৰ বিৰুদ্ধে কেনেকুৱা ধৰণৰ শাস্তি হ'ব, তেওঁলোকক কি শাস্তি বিহা হ'ব, নে বৰ্খাস্ত কৰা হ'ব, নে যিগৰাকী অৱসৰপ্ৰাপ্ত তেওঁৰ সম্পত্তি বাজেয়াপ্ত কৰিব, নে কি কৰিব,
এই গুটেখিনিৰ বাবে অপেক্ষা কৰিব লাগিব কিন্তু যে নহওক আজিৰ দিনটো পুনৰ কৈছো আন এটা খবৰ এবাৰ আফটাৰ হুসেনৰ ঘৰত এগৰাকী ডিএফৰ ঘৰত অভিযান চলোৱা হৈছে জি আই বৰ্ভিভূত সম্পত্তি গৰাকী এনেকুৱা আৰু আপডেট আমাৰ হাতত আহি থাকিব আমি আপোনালোকক জনাই যাম আৰু ইয়াৰ সৈতে মই পাপৰে বিদায় লৈছো।